শিক্ষক দিবসৰ দিনাই শিক্ষক বেচাৰী গোলাঘাটৰ বোকাখাটৰ এখন বিদ্যালয়ত প্ৰতিবাদ। আমি দৃশ্য দৰ্শকসকলক দেখুৱাইছো বোকাখাটৰ ৰজাবাৰী গাৰুপাৰা নেপালী খুঁটি প্ৰাথমিক বিদ্যালয়ৰ প্ৰতিবাদত নামিল বিদ্যালয় পৰিচালনা সমিতি, অভিভাৱক আৰু মাতৃগোট। বিদ্যালয়খনৰ নিতুল গগৈ নামৰ শিক্ষকজনক 2013 চনতে বদলি কৰা হৈছিল আন এখন বিদ্যালয়লৈ। এই শিক্ষকজনে আন স্কুলত চাকৰি কৰিলেও দৰমহা খাই আছে এই বিদ্যালয়খনৰ নামত। ইয়াৰে বিৰোধিতা কৰি আজি এইদৰে প্ৰতিবাদত নামিল এইসকল লোক। অতি লজ্জাজনকভাৱে মানে আমি হেৰি হৈছোঁ। আমি আজি সৰ্বপল্লী ডক্টৰ ৰাধাকৃষ্ণদেৱৰ জন্ম হেৰি শিক্ষক দিৱস দিনা এনেকুৱা পবিত্ৰ দিনত আমি উপায় নাপায় আমি বাধ্য হৈছোঁ আৰু নিজকে আজি চৰম লজ্জা অনুভৱ কৰিছোঁ। আমাৰ এই বিদ্যালয়খনত আজি 9 বছৰ আগতে এই শিক্ষক এজনে জইন কৰি তেখেতে মাত্ৰ 3 দিন এই স্কুলখনত কৰি বিয়ৰ মৌখিক আদেশ মতে তেখেতে বেলেগ স্কুলত কৰি আছে আৰু বৰ্তমানলৈকে তেওঁ আজি পৰ্যন্ত আমাৰ স্কুলৰ যিটো ডাইচ কোড আছে ডাইচ কোডত তেখেতৰ দৰমহা পাই আছে। এই তেতিয়া 3 জন শিক্ষক আছিলে কিন্তু চাকৰি বেলেগত কৰি আছে।